43,000 ৱাশ্বিং মেচিন 5 ষ্টাৰ আপোনালোকে পাই যাব মাত্ৰ 25,000 টকাত আৰু ইয়াতে পাই যাব 20,000 টকীয়াৰ ফ্ৰিজ আপোনালোকে পাই যাব 15,000 টকাত তো ক'ত আছে এইখন দোকান শেষলৈকে চাই থাকক আৰু ফ্ৰিজ বুলিয়ে নহয় তো আপোনালোকে যদি বিচাৰিছে কুলাৰ এচি বিভিন্ন ধৰণৰ বস্তু কম দামত আহি যাওক এইখন দোকানলৈকে তো ক'ত আছে শেষলৈকে চাওক ওয়েলকাম টু জনাৰ্দন ব্লগ কি খবৰ সকলোৰে আশা কৰিছোঁ সকলো ভালে আছে আৰু মই বহুত দিনৰ ভাবি আছিলোঁ যে এমেজন ফ্লিপকাৰ্টৰ পৰা যে আহে মালবিলাক আহি পেলাই যে ৰিটাৰ্ণ হৈ যায় ৰিটাৰ্ণ হোৱাৰ পিছত মালবিলাক যায়নো ক'ত আৰু বহুতো কিছুমান ভিডিঅ' দেখিছিলোঁ এনেকুৱা যে ৰিটাৰ্ণ হোৱা বস্তুবিলাক কম দামত দোকানবিলাকত চেল হয় তো এনেকুৱা এখন দোকানতে আজি আহিছোঁ কাহিলীপাৰা দক্ষিণ গাঁও তো দক্ষিণ গাঁৱৰ এইখন হৈছে লণ্ডন ব্ৰিজ আপোনালোকে জানে সেই লণ্ডন ব্ৰিজখনৰ একদম ওচৰতে মানে ফ্ৰণ্টতে আছে এইখন আই ডিজিটেল ৱৰ্ল্ড তো বলক চাওঁ ভিতৰত কি কি আছে আৰু দোকানখনৰ অনাৰে কোৱা মতে ইয়াতে 50 পৰা 60% ডিছকাউণ্ট আপোনালোকে বস্তু পাব ইয়াতে চাওক ৱাশ্বিং মেচিন আৰু এইখন ফেনখন ডিজাইনৰ ফেন ভাল লাগিছে ফিল্টাৰ আছে তো বহুতো বস্তু আছে দেখুৱাই আছোঁ মই ভালকৈ দেখুৱাই আছোঁ তো প্ৰথমতে এইটো ৱাশ্বিং মেচিনৰ পৰাই আৰম্ভ কৰোঁ আৰু এইটো হৈছে LGৰ 5 ষ্টাৰ আৰু দাম চাওক লিখা আছে 43,990 কিন্তু পাই আছোঁ আমি 25,000ত আৰু এতিয়া আহিছোঁ আমি ফ্ৰিজৰ ছেকশ্যনত এইটো এটা ফ্ৰিজ আৰু এইটো এটা ফ্ৰিজ আৰু এইটো পাৰ্চনেলি মোৰ কিবা এটা ভাল লাগিছে ফ্ৰিজটো আৰু দাম চাওক লিখা আছে 20,750 টকা কিন্তু পাই আছোঁ আমি 15,000 টকাতে মানে 5,000 টকা ডিছকাউণ্ট তো আৰু ভিতৰৰ ফালে চাওক কি ধুনীয়া এনেকুৱা নহয় যে আপোনালোকে কিবা বেয়া বস্তু পাব বা স্ক্ৰেচ ডেমেজ বস্তু পাব চব ব্ৰেণ্ড নিউ পেকেট কৰা আছে গোটেইখিনি আৰু এনেকুৱা বহুত ধৰণৰ বস্তু আছে মানে সৰুৰ পৰা ডাঙৰলৈকে সকলো বস্তু আছে গোটেইখিনিতো দেখুৱাব নোৱাৰিম আৰু দোকানখন চব বস্তু নাই বাৰু যিমানখিনি বস্তু বেছিভাগ বস্তু চব গোদামত আছে তো লাগিলে মানে আনি দিয়ে তো আপোনালোকে ভিজিট কৰিব পাৰে ইয়াত তো ইয়াতে আপোনালোকে পাই যাব চিলিং ফেন লগতে এইটো 3টা হেৰি থকা গেছ বঢ়িয়া মানে আৰু এইটো এটা ৱাশ্বিং মেচিন ইয়াতে দামটো বাৰু লিখা নাই तो अभी थोड़ा पुतला में चलते हैं तो ये सब पुतला है देखो आप लोग कितना पुतला है दाम भी कम है 600-500 এনেকুৱা দামত পাই যাব আপোনালোকে পুতলাবিলাক চাওক কিমান গেছ আছে ষ্টকত আৰু লগতে সেইফালেও পুতলা আছে আৰু ইয়াতে সৰু ডাঙৰ বহুত বস্তু আছে মানে ধৰি লওক পানী গৰম কৰা তাৰপিছত হেয়াৰ ড্ৰায়াৰ জিমৰ ইকুইপমেণ্টছ এইটো কুলাৰ আছে আৰু ইয়াতে এখন কি হয় ধৰিব পৰা নাই এখন কিবা বস্তু আৰু এইফালে তলত চব কুলাৰ কিমান কুলাৰ লাগে চব সৰু ডাঙৰ চব কুলাৰ আছে আৰু ইয়াতে এনেকুৱা মানে সৰু বাচ্চাবিলাকৰ কাৰণে পাই যাব এইবিলাক বস্তু আৰু বস্তু মানে বিভিন্ন ধৰণৰ বহুত বস্তু আছে কিন্তু ইমান কম দামত ডিছকাউণ্টত কেনেকৈ দিব পাৰে আহকচোন সোধোঁ দাদাক মানে অনাৰজনক সোধোঁ আহক এইবিলাক হেভেলছ এইফালে আছে দাদা আছে অনাৰ দাদা আপোনালোকে ইমান ডিছকাউণ্টত মানে কেনেকৈ দিব পাৰে এইটো ধৰক আমাৰ এমেজন ফ্লিপকাৰ্টৰ যিবিলাক ৰিটাৰ্ণ লট আছে সেই তাৰ পৰা মালবিলাক আহে তাতে আমি আৰু হয়তো ডিছকাউণ্টত পাওঁ আমি আৰু ডিছকাউণ্টত দি দিওঁ এইটোৱে চিম্পল কোনো হেৰি নাই আৰু বস্তু সব কওক বস্তু যিবিলাক আছে এইবিলাক আপোনালোকে সব মানে নতুন বস্তু আহে কোনো পুৰণা নহয় কোনো একো নাই জাষ্ট খালি এমেজন ফ্লিপকাৰ্টত ৰিটাৰ্ণ হয় কোনোবা আধা ৰাস্তাত ৰিটাৰ্ণ মাৰিছে কোনোবা হয়তো আহাৰ পিছত ৰিটাৰ্ণ মাৰিছে সেই বস্তুবিলাক আকৌ ৱেৰ হাউচত যায় তাৰ পৰা আমি লৈ আহোঁ আনি আমি ডিছকাউণ্ট কৰাই দিওঁ সেইটোৱে তো গম পালে আপোনালোকে গোটেইখিনি কথা তো মই আহিম বাৰু এদিন ৱাশ্বিং মেচিন লগা হৈ আছে ৱাশ্বিং মেচিন নিবৰ কাৰণে আহিম তো সেয়াই তাৰ পৰা আহিলোঁ তো আপোনালোকে যদি কিবা এনেকুৱা ইলেক্ট্ৰনিক্স বস্তু বা কিবা কিবি বস্তু লাগে কম দামত আপোনালোকে ভিজিট কৰিব দক্ষিণ গাঁৱত আছে আৰু নাম্বাৰ ডিটেইলছ গোটেইখিনি ডেছক্ৰিপশ্যনত দিয়া আছে আৰু স্ক্ৰীনতো আহি আছে আপোনালোকে যাব চেক কৰিব আৰু যদি ইচ্ছা কৰে ল'ব পাৰিব আৰু ইয়াতে ফাইনেন্সো এভেইলেবল আছে এতিয়া বৰ্তমান গৈ আছোঁ ITA মাছ খোৱা নেক্সট ভিডিঅ'ত আপোনালোকে দেখা পাব কিয় গৈছোঁ ITA মাছ খোৱা